প্রমোদ বড়ো পুনৰ আক্ৰমণ হাগ্ৰামা মহিলাৰৰ প্ৰমোদ বড়োৰ বিৰুদ্ধে জনতাক উচটনি হাগ্ৰামা মহিলাৰৰ বিটিআৰত উচ্চেত চলালে উচ্চেতক আঁতৰি নাযাবলৈ আহ্বান জনাইছে হাগ্ৰামা মহিলাৰে উচ্চেত চলোৱা স্থানতে পুনৰ সংস্থাপন দিব উচ্চেতক বিপিএফ ক্ষমতালৈ আহিলেই পুনৰ দিয়া হ'ব সংস্থাপন সেয়ে উচ্চেত চলালেও স্থান ত্যাগ নকৰিবলৈ আহ্বান জনাইছে হাগ্ৰামা মহিলাৰে পৰ্বতজোৰাৰ কাজিকাৱত এই মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰে শেহতীয়াকৈ বনভূমি আৰু চৰকাৰী ভূমি বেদখলমুক্ত কৰাৰ বাবে তৎপৰ হৈ পৰিছে বিটিচিৰ মুৰব্বী প্ৰমোদ বড়ো এনে সময়তে প্ৰমোদ বড়ো প্ৰশাসনে চলোৱা উচ্চেদৰ বিৰুদ্ধে ৰাজহুৱাকৈ বিৰোধিতা কৰাৰ লগতে উচ্চেদিতক স্থান ত্যাগ নকৰিবলৈ আহ্বান জনাইছে হাগ্ৰামা মহিলাৰে আমিয়ে উচ্চেদ অভিযানটো কেতিয়াও ছাপোর্ট কৰিব নোৱাৰে আৰু প্ৰমোদ বড়ো যদি আজি কোনোবা এৰিয়াত যদি উচ্ছেদ কৰে তো আমি সকলো ৰাইজক প্ৰত্যেকটা সমষ্টিত আহ্বান জনাই আছোঁ আপোনালোকে কোনো জেগাত যাব নালাগে জেগাতে থাকক আজি যদি উচ্ছেদ কৰে অহাকালি আমি বিপিএফে তাতে যাই পেলাই উচ্ছেদ হোৱা ৰাইজসকলক জেগাতে বহাই দিয়াৰ কাৰণে আমি ব্যৱস্থা কৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।